হেনসেল আর গ্রেটেল। এসময়ের কথা আছিল, এখন ঘন জঙ্গলের ওসর এজন দুখিয়া খৰিকটীয়া আছিল। তেও নিজের পত্নী আর দুটা শিশুর সহিতে বসবাস করেছিল। তেও ইমান দুখিয়া আছিল যে দেউতাকে দুখমর হাতেও যোগান ধরে পড়া নাছিল। তেওর মা মরি গল, কারণ তেও বেমরত গ্রস্ত হয়ে আছিল। মাকর মৃত্যুর পিছত দেউতাকে ঘরের কাম কাজ করবলে ললে। দেউতাকে অকলেই নিজের লড়া ছোৱালীৰ চোৱা চিতা করবলে ললে, সেই কারণে তেও একো কাম করিব পৰা নাছিল। ও মোৰ পুন্তু, মোৰ কথা মানা আৰু বিয়া পাতি লোৱা লৰা ছোৱালীকেইটাৰ কাৰণে অকল মায়ে বুজি পায় লৰা ছোৱালীৰ সুখ। তাৰপিছত তুমি জংগলেও যাব পাৰিবা, নহলে অনাহাৰেও থাকিব লাগিব। মই ভাবিছো যে ঠিকেই কৈছে, মই এতিয়া বিয়া কৰাই লোৱা উচিত হ'ব। অবশেষতো বিয়া কৰালেই। বিয়াৰ পিছত তেওঁ আৰু লৰা ছোৱালীকেইটা ভীষণ সুখী আছিল। এতিয়া আৰু মই লৰা ছোৱালীৰ কথা চিন্তা কৰিব নালাগে, এতিয়া মই কামলৈ যাব পাৰোঁ। তেওঁ পুনৰ কামলৈ যোৱা আৰম্ভ কৰি দিলে। আহা, খানা ৰেডি আছে। হেনসেল আৰু গ্ৰেটেল খানাৰ মেজলৈ আহিল আৰু খানা খাবলৈ ধৰিলে। মোক আৰু অকণমান দিব পাৰিবানে মা, প্লিজ? নোৱাৰো, মই তোমাক আৰু দিব নোৱাৰো। তুমি বৰ লোভিয়া, তুমি খালি গোটেই দিনটো খাবই বিচৰা। ফুকাটোৰ লৰা ছোৱালীক খানা দিয়াৰ পৰিৱৰ্তে নিজে বাটি ভৰাই খাবলৈ ধৰিলে। এইখিনি লোৱা গ্ৰেটেল। কিন্তু হেনসেল, তুমি কি খাবা? মোক এয়া নালাগে। মোৰ আজি ভোকেই লগা নাই গ্ৰেটেল, লোৱা না প্লিজ। হেনসেলে নিজৰ গোটেইখিনি খানা গ্ৰেটেলক দি দিলে। ধন্যবাদ দাদা। নিজৰ সতীয়া মাকৰ বেয়া ব্যৱহাৰৰ কাৰণে হেনসেল বৰ উদাস হৈ গল। সি মাকক বৰকৈ মনত কৰিব ধৰিলে। সি প্ৰায়ে আকাশলৈ চাই তৰাৰ মাজত মাকক বিচাৰিবলৈ আৰম্ভ কৰিলে। মোৰ তোমালৈ বৰ মনত পৰে মা, তুমি যদি এবাৰ ইয়ালৈ আহিব পাৰিলা হয় আৰু আমাক মৰম কৰিলা হয়। দেউতাক সদায় জংগললৈ যায়, বহুত কষ্ট কৰে, কিন্তু খৰি বেচিব পৰা নাছিল, কাৰণ খৰি বেপাৰীবিলাক বহুদিনলৈ জংগললৈ অহা নাছিল বহুত বৰষুণৰ কাৰণে। এদিন তেওঁ সতীয়ামাকৰ সৈতে কাজিয়া কৰিব ধৰিলে। তোমাৰ ল'ৰা ছোৱালীকেইটাই খালি গোটেই সময়ত খাবই বিচাৰে, আৰু তুমি যোৱা সপ্তাহৰ পৰা এপইচাও ঘটিব পৰা নাই। মই সিহঁতৰ কাৰণে খোৱা বস্তু কেনেকৈ আনো, কেনেকৈ বনাওঁ? তোমাৰ ছোৱালীজনী বৰ লোভিয়া, যদি ভালকৈ খাবলৈ নাপায় তাই এদিন মোকেই খাই পেলাব। মই কি কৰোঁ প্ৰিয়তমা, এই বৰষুণৰ দিনত মই এইবোৰ বেচিব নোৱাৰোঁ, বুজাচোন তুমি। তুমি চহৰলৈ গৈ বিক্ৰী নকৰা কিয়? অঁ, এই পৰামৰ্শটো খুবেই ভাল। মই এয়াই কৰিম, তোমাৰ আৰু ল'ৰা ছোৱালীৰ কাৰণে চহৰৰ পৰা বহুত বস্তু লৈ আহিম। পিছদিনা ৰাতিপুৱাই দেউতাকে খৰি বেচিবলৈ বজাৰলৈ গুচি গ'ল। যেতিয়াই দেউতাক খৰি বেচিবলৈ বজাৰলৈ গ'ল, তেতিয়াই সতীয়ামাকে এটা বেয়া বুদ্ধি খটালে ল'ৰা ছোৱালীহঁতৰ পৰা হাত সাৰিবলৈ। যদি ইমতেই কাম হৈ যায় তেনেহ'লে মই আৰু এই ভোকাটো ল'ৰা ছোৱালীকেইটাৰ কাৰণে কাম কৰিব নালাগে। মই আৰু ঘৰৰ বেছি কামো কৰিব নালাগে। মই সুখেৰে নিজৰ স্বামীৰ লগত থাকিম আৰু নিজৰ সন্তান জন্ম দিম। মই জংঘললৈ গৈ আছো তোমালোকৰ কাৰণে সতেজ আৰু ভাল মাছৰুম আনিবলৈ, তোমালোকো বোলা। হেনসেল বহুত চতুৰ আৰু বুদ্ধিমান ল'ৰা আছিল। মাকৰ চালুকীয়া কথাত তাৰ সন্দেহ উপজিল। নহয় মা, মই নেযাওঁ। মই তোমাক সতেজ বগৰী দিম, বোলা। তোমাৰ ভোক লাগিছে চাগে হেনসেল? ও মোৰ মৰমৰ সোণজনী গ্ৰেটেল, তোমাৰ ভোক লাগিছে চাগে? মিঠা মিঠা বগৰী খাবা। হাঁ বোলা বোলা দাদা, প্লিজ প্লিজ, মই জংগল যাব বিচাৰোঁ আৰু জংগলৰ বগৰীও খাব বিচাৰোঁ। ঠিক আছে গ্ৰেটেল, বোলা যাওঁ। তেনেহলে সোনকালে কৰা লৰা ছোৱালী হত, সোনকালে কৰা দুষ্ট হত। হেনসেলে নিজৰ প্ৰকৃত মাকৰ পৰা শুনিছিল, জংঘলত যদি ৰাস্তা চিনি পাব লাগে তেতিয়াহ'লে নিজে এটা চিন দি যাব লাগে, যাতে তুমি ৰাস্তাটো পাহৰি নোযোৱা। সেইকাৰণে হেনসেলে নিজৰ বাস্কেটত সৰু সৰু পাথৰ কিছুমান জমা কৰিলে, কাৰণ সেই পাথৰকেইটা ৰাতিৰ অন্ধকাৰত চমকি উঠিছিল।
সকলোৱে মিলি জংগল অভিমুখে যাত্ৰা কৰিলে। গৈ থাকোঁতে হেনছেলে ঠায়ে ঠায়ে বগা পাথৰটো পেলাই থৈ গ'ল। অতি সোনকালে তেওঁলোক ঘন জংগলৰ ভিতৰলৈ সোমাই গ'ল। মই ভাগ কৰি গৈছো আৰু কিমান দূৰ যাব আছেনো, মই অকণ আৰাম কৰিব বিচাৰো। ঠিক আছে গ্ৰেটেল। মা, আমি অলপ ৰখিব পাৰিম নেকি? ভাগৰ লাগিছে। এইটো সুন্দৰ সুযোগ। ঠিক আছে ল'ৰা ছোৱালীহঁত, তোমালোক কিছু দেৰি গছৰ তলত জিৰণি লোৱা, মই তেতিয়ালৈকে বগৰী বিচাৰোগৈ। কিন্তু মা, আমি তোমাক কেনেকৈ বিচাৰিম? অহো, চিন্তা নকৰিবা হেনছেল, মই সোনকালে গুচি আহিম। গ্ৰেটেলক অকণমান চাবা, মই সোনকালে উভতি আহিম। দুয়োটা ল'ৰা ছোৱালীকে পিছত থৈ মাক আগবাঢ়ি ওলাই গ'ল। গ্ৰেটেলৰ টোপনি আহি গ'ল। তেতিয়া মাকে নিজৰ প্ৰকৃত ৰং উদঙালে। তাই দুটি ল'ৰা ছোৱালীকে জংঘলৰ মাজত এৰি থৈ ঘৰলৈ উভতি যাবলৈ নিৰ্ণয় ল'লে। কিছু সময় পিছত গ্ৰেটেলে সাৰ পালে আৰু নিজৰ সতীয়া মাকক বিচাৰত লাগিল। হেনছেল, মা কলৈ গ'ল? মই ঘৰ যাব বিচাৰোঁ, মোৰ ভোক লাগিছে। মা, তুমি ক'ত আছা মা? চিন্তা নকৰিবা গ্ৰেটেল, আমি ইয়াতে অপেক্ষা কৰিম, সোনকালে আহি পাব তেওঁ। তেতিয়া এটা বান্দৰ গছৰ পৰা নামিল আৰু তাৰ হাতত এটা ফল আছিল। বান্দৰে সেই ফলটো সিহঁতক দি দিলে। তুমি কিমান ভাল বান্দৰ। সিহঁত দুয়ো মিলি ফলটো খালে। সতীয়া মাক আধা ৰাস্তালৈ আহিল আৰু আহি পাথৰৰ সেই শাৰীবোৰ দেখিলে। সেই বুদিয়ক হেনছেলটোৱে কিছুমান শিল থৈ দিছে, ইমান চালাকি, তাক মই নিশেষ কৰি পেলাম। তেওঁ সেই পাথৰবোৰ অন্য এটা পথত থলে যাতে সিহঁতৰ পথভ্ৰষ্ট হয়। এতিয়া তই গোটেই জীৱনৰ কাৰণে শিক্ষা পাই যাবি, চালাক কৰবাৰ। ল'ৰা ছোৱালীকেইটাই অপেক্ষা কৰি থাকিলে, কিন্তু মাক নাহিল। সূৰ্য ডুব গৈছিল আৰু অন্ধকাৰ নামি আহিছিল। মা ক'ত আছে হেনছেল? আমি ঘৰ কেনেকে যাম? আমি জংগলত হেৰাই গ'লো। হেনছেলে ভয় খালে, কিন্তু অতি সোনকালে তাৰ মনত পৰিল যে অহা ৰাস্তাত সি পাথৰবোৰ থৈ আহিছিল। শিল! সি তাৰ পৰা উঠিল আৰু পাথৰবোৰ বিচাৰত লাগিল। সিহঁতে এইফালে সেইফালে আৰু চাৰিওফালে বিচাৰিলে, কিন্তু পাথৰ ক'তো বিচাৰি নাপালে। সেই সময়তে বান্দৰটো গছৰ পৰা নামিল আৰু হেনছেলৰ হাতত ধৰিলে আৰু সেই পাথৰটো দেখুৱালে। পাথৰটো চন্দ্ৰৰ ৰূপালী পোহৰত চমকি উঠিছিল। নাকান্দিবা গ্ৰেটেল, মোৰ ওপৰত বিশ্বাস ৰাখা, মই তোমাক ঘৰলৈ লৈ যাম। মা নাহিলেও কোনো কথা নাই, ব'লা ব'লা যাওঁগৈ। সিহঁত গৈ থাকিল আৰু গৈয়ে থাকিল। সিহঁতে ৰাস্তাটো পাহৰি পেলাইছিল। তাত কোনো পাথৰ নাছিল। তাত এতিয়া কোনো ধৰণে পাথৰ নাছিলে। তাত মাথো আছিলে জংঘল, অন্ধকাৰ আৰু ৰাতিৰ নিৰিবিলি। সেই শিলবোৰ কলৈ গ'ল? মোৰ ভয় লাগিছে দাদা। ভয় নাখাবা, মই আছো নহয় তোমাৰ লগত। সিহঁত গৈয়ে থাকিল, এতিয়া সিহঁত ভাগৰি গ'ল আৰু সিহঁতৰ ভোকো লাগিছিল। অৱশেষত সূৰ্য উদয় হ'ল। সিহঁত দুটাই এটা চৰাইক গছৰ ওপৰত উঠি খিলখিলাই থকা দেখিলে। সিহঁত তাতে ৰৈ দিলে আৰু সেই চৰাইটোৰ গীত শুনিলে। কিছু সময় পিছত সেই চৰাইটো উৰি গুচি গ'ল। হেনছেল আৰু গ্ৰেটেল তাৰ পিছে পিছে গ'ল। সেই চৰাইটো এটা চকলেটৰ ঘৰৰ ওপৰত আহি বহিলি। হেয়া দেখা হেনছেল, এটা চকলেটৰ ঘৰ। আরে বাহ, হেয়া চোৱা, হেয়া কুকিজেৰে বনোৱা। আৰু দৰজা জেলিৰে বনাইছে। আৰু চালিখন কেকেৰে বনোৱা। আৰু খিৰিকী চেনিৰে বনাইছে। বোলা আমি খাওঁ। সিহঁতে বেৰৰ পৰা এটা ডাঙৰ চকলেট আনি খাবলৈ ধৰিলে। সিহঁতে নিগনি কুটি কুটি খোৱাৰ নিচিনাকৈ খাবলৈ ধৰিলে। বৰ সোৱাদ লগা। মোৰ ভোক লাগিছে হেনছেল, মই পুৰা ঘৰ খাই যাম। যেতিয়া সিহঁতে খাই আছিল, তেতিয়া সিহঁতৰ এনেকুৱা লাগিল যে কোনোবা বাহিৰত আহি ৰৈছেহি। আৰু আহি দেখিলে এগৰাকী বেমাৰী মহিলা।
ল'ৰা ছোৱালীৰ হাতৰ পৰা সেয়া পৰি গ'ল যি হাতত লৈ আছিল। কোন তোমালোক আৰু ইয়াতে কি কৰি আছা? মোৰ ঘৰটো কিয় খাই আছা? ক্ষমা কৰিব, আমাৰ ভোক লাগিছিল আৰু আমি হাবিত হেৰাই গৈছিলো। দুৰ্ভগীয়া ল'ৰা ছোৱালীহঁত, তোমালোকৰ ভোক লাগিছে ন? আহা, আইতাই তোমালোকক খোৱা বস্তু দিব আৰু মৰমো দিব। সিহঁতৰ হাতকেইখন জোৰকৈ ধৰি ভিতৰলৈ টানি লৈ গ'ল আৰু বুঢ়ীজনীয়ে সিহঁতৰ কাৰণে বিভিন্ন ধৰণৰ খাদ্য টেবুলত সজালে। দুয়োটা ল'ৰা ছোৱালীয়ে পেট ভৰাই খালে। তোমালোকৰ বৰ ভাগৰ লাগিছে ন ল'ৰা ছোৱালীহঁত, আৰাম কৰা অলপ। এখন নৰম আৰু কোমল বিছনা আহি পৰিল। ধন্যবাদ আইতা, পিছে এতিয়া বহুত দেৰি হৈ গ'ল, আমি ঘৰত যাব লাগে এতিয়া, নহ'লে মায়ে আমাক বিচাৰি ফুৰিব। আইতা, আমি এতিয়া যাব লাগে, বিদায়, আমাক সহায় কৰাৰ বাবে ধন্যবাদ। হেনচেল আৰু গ্ৰেটেলে দুৱাৰখন মাথো খুলিবলৈ লৈছিল, কিন্তু তেতিয়াই বুঢ়ীজনে মন্ত্ৰ ফুকিলে আৰু সেয়া তালা বন্ধ হৈ গ'ল। এই বুঢ়ীজনী এতিয়া ভয়ানক ডাইনী হৈ পৰিল আৰু হেনচেলক এটা পিঞ্জৰাত বন্ধ কৰি দিলে। এৰি দিয়া মোক, এৰি দিয়া মোক। সোনকালে আহি যোৱা ল'ৰা ছোৱালীহঁত, সোনকালে মোটা শকত হৈ যোৱা, মই সোনকালে তোমালোকক ভক্ষণ কৰিম। আৰু তুমি লাহি ছোৱালী, ইফালে আহা, ঘৰৰ কিছু কাম কৰা। সেই ডাইনীজনীৰ চকু কমজোৰ আছিল, সেইকাৰণে গ্ৰেটেলক ডাইনীজনীয়ে কাম কৰা ছোৱালী বনালে। ডাইনী হেনচেলক বহুতো খাদ্যৰ যোগান ধৰিলে যাতে হেনচেল অতি সোনকালে শকত হৈ পৰে। ইয়াৰ মাজতে সতীয়া মাক ঘৰলৈ আহিল আৰু দেখি চক খাই গ'ল যে তেওঁৰ স্বামী ঘৰ উভতি আহিছে। তুমি কলৈ গৈছিলা আৰু ল'ৰা ছোৱালীকেইটা ক'ত? মই মোক কোৱা, কি হৈছে প্ৰিয়তমা, মোৰ ল'ৰা ছোৱালীকেইটা ক'ত? সতীয়া মাকে নিজৰ কৰ্মৰ পৰা নিজেই লজ্জিত হ'ল আৰু স্বামীক গোটেই কথাৰ অৱগত কৰালে। মই বিশ্বাস কৰিব পৰা নাই, তুমি এয়া কেনেকৈ কৰিছা? তুমি মাক হোৱাৰ যোগ্যই নহয়। মোক ক্ষমা কৰি দিয়ক, কিন্তু এতিয়াও বেছি দেৰি হোৱা নাই, সোনকালে জংঘললৈ গৈ সিহঁতক বিচাৰোগৈ। ঠিক আছে, ব'লা সিহঁতক বিচাৰো। সিহঁত দুয়ো জংঘল অভিমুখে গ'ল নিজৰ ল'ৰা ছোৱালীক বিচাৰিবলৈ। সদায় ডাইনীয়ে হেনচেলৰ পিঞ্জৰালৈ যায় তাৰ নিৰীক্ষণ কৰিবলৈ। মোক তোমাৰ আঙুলিকেইটা দেখুওৱা হেনচেল, যাতে মই চাব পাৰোঁ তুমি কিমান শকত হৈছা। হেনচেল বহুত সাহসী আছিল, সি গম পাইছিল যে ডাইনীজনীয়ে চকুৰে কমকৈ দেখা পায়, সেয়ে নিজৰ আঙুলিৰ পৰিৱৰ্তে মুৰ্গীৰ হাড় দেখুৱাইছিল। হেনচেল মূৰ্খ ল'ৰা, তই সোনকালে শকত নহওঁ কিয়? মই তোক বেছি বেছি খোৱা বস্তু দিম। মই সোনকালেই ল'ৰাটোক খাই পেলাম, মোৰ ভোক সহ্য নোহোৱা হৈছে। গেটেলে এইদৰে কোৱাখিনি নিজে শুনিলে আৰু ভয় খাই গ'ল। হে ভগৱান, মোৰ দাদাক বচাই লোৱা, মই এতিয়া কিবা কৰিব লাগিব, মই এইটো হ'ব দিব নোৱাৰো। হে ডায়নজনীয়ে ৰখিব পৰা নাছিল আৰু তেওঁ এটা ডাঙৰ হাণ্ডিত পানী উতলাবলৈ ধৰিলে চুপৰ কাৰণে। গ্ৰেটেলে গম পাই গ'ল যে ডাইনীয়ে এতিয়া হেনচেলক খাই পেলাব। আহা চৈতান ছোৱালী, জুই জ্বলোৱাত মোক সহায় কৰা। কিন্তু মই নাজানো কেনেকৈ কৰিব লাগে। মই নিজেই কৰিম। ডাইনীয়ে খৰি জ্বলাবলৈ ধৰিলে আৰু যেতিয়া তাই খৰি জ্বলাই আছিল তেতিয়া ডপ ডপাই জুই জ্বলি উঠিছিল আৰু সেই জ্বলি থকা অগ্নিশিখাখিনি দেখি গ্ৰেটেলে এটা বুদ্ধি পাঙিলে নিজৰ ভায়েকক বচাবলৈ। এইটো শেষ উপায় পলাম বুলি মই চেষ্টা কৰিব লাগিব। তাই দৌৰি আহিল আৰু পিছফালৰ পৰা ডাইনীজনীক জোৰকৈ এটা হাতটা মাৰিলে। সেই ডাইনীজনী জুইত পৰি গ'ল আৰু গ্ৰেটেলে লোহাৰ ফাটেখন বন্ধ কৰি দিলে আৰু সেই ডাইনীজনী জুইত জ্বলি পুৰি মৰি থাকিল। গ্ৰেটেলে ওচৰতে থকা যাদুৰ লাঠিডাল দেখিলে আৰু সেই লাঠিডাল আনিলে, আনি হেনচেলক তাৰ পৰা মুক্ত কৰিলে। তাৰপিছত সিহঁত দুয়ো ডাইনীৰ কোঠালৈ গ'ল আৰু তাত বহুত তলা লাগি থকা চন্দুক দেখিবলৈ পালে।
বহুত মূৰ্তি, যাদুৰ কলাকৃতি আৰু এইবোৰ সকলো তাত পৰি আছিল। অ' গ্ৰেটেল, মোক সেই যাদুৰ লাঠিডাল দিয়া, মই তলা খুলিম। গ্ৰেটেলে তাক যাদুৰ লাঠিডাল দিলে আৰু সি এটা এটাকৈ গোটেই চন্দুকবোৰ খুলিবলৈ ধৰিলে। তাত আছিল মণি মুকুতা, সোণ আৰু হীৰা। ব'লা এইবোৰ ঘৰলৈ লৈ যাওঁ। ৰূপা, এই অদ্ভুত মূৰ্তিবোৰ কি হয়? ইয়াতো সৰু ল'ৰা ছোৱালী যেন লাগিছে। হেনচেলে যাদুৰ লাঠিডাল গোটেই মূৰ্তিৰ ওপৰতে ঘূৰালে আৰু চাই থাকোঁতেই সেই গোটেই মূৰ্তিবোৰ সৰু ল'ৰা ছোৱালীলৈ পৰিণত হ'ল। ধন্যবাদ বন্ধু, তুমিতো সঁচাই বৰ বাহাদুৰ। নিশ্চয়, পিছে আৰু বিপদত পৰা আগতে ব'লা আমি আটাই ইয়াৰ পৰা ওলাই যাওঁ। সিহঁত সকলোবোৰ ঘৰৰ পৰা বাহিৰলৈ আহিল দৌৰি দৌৰি। কিন্তু দাদা, তুমিতো ৰাস্তা নাজানা, আমি কেনেকে যাম ঘৰলৈ? তোমাক খোজকাঢ়িবলৈ কোনে কৈছে? হেনচেলে যাদুৰ লাঠিডাল ঘূৰালে আৰু গোটেই যাদুবোৰৰ ওপৰত ঘূৰাবলৈ ধৰিলে। যাদুবোৰ উৰিবলৈ ল'লে। আমি উৰিব পাৰিম, আমি উৰিব পাৰিম। ল'ৰা ছোৱালীবিলাকে লাঠি থকা যাদুকেইডালত বহিলে আৰু আকাশত উৰিবলৈ ধৰিলে। হঠাতে তেওঁলোকে চিনা জনা মাত শুনিবলৈ আৰম্ভ কৰিলে। আমাৰ মা দেউতা, আমাক তললৈ লৈ বোলা। দুটা ল'ৰা ছোৱালী নিজৰ মাক দেউতাকৰ ওচৰলৈ দৌৰি আহিল। দেউতা, মা, আমি আকৌ উভতি আহিলো। মা, তোমালোক দুয়োকৈ দেখি বৰ সুখ পাইছো ল'ৰা ছোৱালীহঁত। তোমালোকক বিচাৰি ফুৰিছিলো, তোমালোক ইমান দেৰি ক'ত আছিলা? আমাৰ বৰ চিন্তা হৈ গৈছিল। অ' হেনচেল আৰু গ্ৰেটেল, মই নিজৰ কৰ্মত পস্তাইছো, মোক ক্ষমা কৰি দিয়া তোমালোকে, প্লিজ। একো নহয় মা, ঈশ্বৰে বিচাৰিছিলে যে আমি আমাৰ দৰিদ্ৰতাৰ পৰা মুক্ত হওঁ। কি? মই একো বুজি পোৱা নাই। ল'ৰা ছোৱালীকেইটাই সেই খাজানাখিনি মাক দেউতাকক দেখুৱালে আৰু গোটেই কাহিনীটোৰ বৰ্ণনা কৰিলে। সকলো সুখত আছিল আৰু সিহঁত নিজৰ ঘৰলৈ উভতিল আৰু সকলোৱে মিলি সুখে সন্তোষে থাকিবলৈ ল'লে।